বিটু আর জানো আমার ফুটিয়াও করে বলি ঠিকই আছে फ्रेंड्स जोस्ना किचन में आपन स्वागत जानसो मैं जोस्ना मैं एक नतुन भिडिओ लोर मजल और आपलोटे भिडिओ चाह और लाइक कर दी शेयर कर दी सब्सक्राइब कर दी और थका बेलैकन तो दबा दी जाते मोर भिडिओं आपलोर नोटिफिकेशन पा जाए आपुनी जो मोर सब्सक्राइबार नह जो सब्सक्राइबार है ते लाइक और कमेन्ट जरूर कर मानी हिंदी कह दिल ভিডিওটো আৰম্ভ কৰো সেখলে চাই থাকিবা আজিনো দিনত কি বনালো হেয়া দেখালো মানে আজি মাছ বনাম জিকা আৰু আলুৰ হৈতে আৰু মাছখিনি কালিৰে ভজা কাৰণে মানে ফ্ৰিজত ৰাখি দিছিলো তাৰ পিছত মই সেইখিনি অলপ ভাজি লম এবাৰ কেৰাহীত তেল দি এনেকৈ ভাজি ললো তাৰ পিছত মই জিকা আৰু আলুখিনি আগতে কাটি তিয়াই থৈ দিছিলো তাৰপিছত মাছখিনি যেতিয়া ভজা হয় অকণমান ভাজি মানে গৰম কৰি লম তাৰপিছত সেই তেলতে আৰু অলপমান তেল দি পিঁয়াজ আৰু জলকীয়া দুটা দি দিছোঁ আৰু অলপমান পাঁচফোৰণ দি দিম এইখিনি ভাজি লম একদম তেলখিনি গৰম হৈ যোৱাৰ পিছতে দি দিছোঁ ভাজি লোৱাৰ পিছত যেতিয়া পিঁয়াজখিনি জলাখিনি অলপ ভজা যাব তাৰপিছত মই বাকীখিনি জিকা আৰু আলুখিনি জিকা আৰু আলু একেলগে মই কাটি থৈ দিছিলোঁ যিহেতু একেলগে দি দিছোঁ এনেকৈ ভাজি যাম আৰু হালধি নিমখ গোটেইখিনি দি ল'ম সোৱাদ অনুযায়ী নিমখ হালধি লৈ লৈছোঁ আৰু এনেকৈ দি দিছোঁ আৰু এবাৰ লাৰি দি ঢাকনিখন দি কিনে সিজাব দিম আৰু গেছটো ল' ফ্লেমত ৰাখি দিম আৰু সেইখিনি সিজালৈকে মই ভেন্দিখিনি কাটোঁ যিহেতু ভেন্দি ভাজি এইখিনি পটাপট কাটি লওঁ এনেকৈ বাৰু কোনে কোনে কৰে এফালে বনায় আৰু এফালে বেলেগ চব্জি কাটে জনাবচোন কমেণ্টত আৰু সেই এবাৰ চাই ল'লোঁ জিকা আৰু আলুখিনি সিজিছেনে সিজা নাই ভেন্দিখিনি এনেকৈ কাটি লৈ ল'লোঁ তাৰপিছত মই সেইখিনি জিকা আৰু আলুখিনি ভালদৰে সিজিছেনে সিজা নাই ঢাকনিখন আৰু এবাৰ দি দিছোঁ আৰু তাৰপিছত যেতিয়া ভালদৰে সিজিছে গোটেইখিনি তেতিয়া মই মাছখিনি দি দিছোঁ আৰু মাছৰ লগতে গোটেইখিনি জিকা আলুখিনিও এনেকৈ লাৰি দিছোঁ 30 ছেকেণ্ডমান লাহে লাহে লাৰি যাতে তাৰ তেলখিনি মাছত সোমায় অলপমান তাৰপিছত মই এতিয়া পানী দিম যেতিয়া ভজা হৈ গৈছে পানী মই আজি ঠাণ্ডা পানীয়ে দিম যিহেতু মই গৰম পানী নাই আচলতে আঞ্জাত সদায় গৰম পানী ব্যৱহাৰ কৰিব লাগে কোনো কথা নাই এনেকৈ বনাই দিলোঁ আৰু যে সময় নোহোৱাৰ কাৰণে এনেকৈ দি দিলোঁ আৰু গেছটো হাই ফ্লেমত ৰাখি দিম দি এনেকৈ উতলিব দিম গোটেইখিনি পানী দি দিলোঁ আৰু মাজতে আহিল আমাৰ মিতু আমাৰ ভাৰতীয় জানো ভোটৰ মিতু আহি গ'ল খেলিলোঁ তাৰপিছত মই আৰু এবাৰ চালোঁ যেতিয়া উতল আহিছে পানীখিনি আৰু গোটেইখিনি সিজিছে যিহেতু মই মিচিতে পিছত সেইখিনি মই ৰাখি দিলোঁ হৈ গ'ল মোৰ মাছৰ আঞ্জা আৰু তাৰপিছত কেৰাহীটোত তেল দি পিঁয়াজ জ্বলা ভেন্দিখিনি একেলগে দি দিলোঁ তেল গৰম হৈ যোৱাৰ পিছত দি দিছোঁ আৰু হালধি আৰু নিমখখিনি গোটেইখিনি দি এবাৰ লাৰি দি মই ঢাকনিখন দি দিম আৰু ফ্লেমটো ল' ৰাখিম সিজিবলৈ দিম এইখিনি আৰু ঢাকনিখন দিয়াৰ পিছত অলপ সময়ৰ পিছত চাই ল'লোঁ সিজি গৈছে আৰু দুবাৰমান লাৰি হৈ যোৱাৰ পিছত দেখিছেনে ইয়াৰ অংশ হৈ গ'ল মানে ভেন্দিখিনি ভজা হৈ গ'ল আৰু গেছটো অফ কৰি দিলোঁ দি এনেকৈ মাছ ভাগত তেলখিনি উলিয়াবৰ কাৰণে চাইডে চাইডে ৰাখি দিলোঁ ভেন্দিখিনি আপোনালোকে বাৰু কেনেকুৱা কৰে এনেকুৱা কৰেনে বাৰু মই এনেকুৱা কৰি দিওঁ আৰু
তাতে তেল এক্সট্রা তেলখিনি কেরাইটো ৰৈ যায় আৰু পিছত ব্যৱহাৰ কৰিব পাৰি কিবা বনালে আপোনালোকে জনাবচোন এনেকুৱা কৰেনে মাছ বনোৱা হ'ল আৰু ভেন্দি ভাজিখিনি হৈ গ'ল আৰু এতিয়া আমাৰ মিঠু জানো মিঠুক আমাৰ ঘৰত থৈ গ'ল আৰু তাক বিচাৰি আছোঁ এতিয়া মিঠু তাক বিচাৰি বিচাৰি পালোঁ আৰু অলপ বুট খাব দিলোঁ এনেই সি নাহে বুট খাব দিলেহে আহে সেইকাৰণে মিঠু ভাত ভাত চাত খাই একদম মানে ফ্ৰী হৈ অলপ শুই গৈছিলোঁ এতিয়া উঠিলোঁ আৰু চাৰিটামান বাজে আৰু পাঁচ মিনিটমান আছে চাৰিটা বাজিব আৰু ভাবিলোঁ কিবা এটা বনাওঁ নেকি পাকঘৰত আহি গ'লোঁ বনাম কণ্ডেন্স মিল্ক আপোনালোকে কণ্ডেন্স মিল্ক বনাই পাইছেনে বাৰু যদি পোৱা নাই এনেকৈ বনাই চাব মই আমল তাজা গাখীৰৰ বনাম আৰু লগত লৈছোঁ একাপ চেনি আৰু খোৱা চ'দা মানে বেকিং চ'দা আৰু গেছটো অন কৰি গোটেইখিনি গাখীৰ দি লৈছোঁ মই 8 লিটাৰ গাখীৰ লৈছোঁ আৰু গেছটো হাই ফ্লেমত ৰাখিছিলোঁ যেতিয়ালৈকে গাখীৰখিনি উতলা নাই উতলাৰ পিছত গেছটো একদম ল' কৰি ৰাখিছোঁ নহ'লে গাখীৰখিনি পৰি যাব আৰু খনাই খনাই লৰাই থাকিব লাগিব আৰু বাতি এটাত যিবিলাক ফেন ওলায় সেইখিনি ওলাই ৰাখিছোঁ আমল গাখীৰৰ এনেকৈ আপোনালোকে বনাই চাইছেনে বাৰু আৰু যে চেনি লৈছোঁ তাৰে 1/2 কাপ ফেন ল'লোঁ দি দিছোঁ কণ্ডেন্স মিল্ক বনাওঁতে 30 মিনিট লাগি যায় চাওঁ কিমানখিনি সময় লাগে 10 মিনিটমান লাৰি থাকিব লাগিব আৰু লাৰি থকাৰ পিছত মই বাকী 1/2 চেনিখিনি দি দিছোঁ আৰু বেকিং চ'দাখিনিও দি দিম গেছটো একদম ল' ৰাখিব লাগিব সেইটো মনত ৰাখিব আৰু চ'দাখিনিও দি দিছোঁ চ'দা মই একদম সৰু চামুচৰে 1 চামুচ হ'ব এইখিনিয়ে দি দিছোঁ আৰু চ'দাখিনি দিয়াৰ লগে লগে একদম ওপৰলৈ উঠি যায় সেইখিনি লাৰি থাকিব লাগিব গেছটো একদম ল' ৰাখিব এনেকৈ 10 মিনিট পিছত আৰু এনেকৈ চাব সময়টো ধৰিব নোৱাৰি কিমান সময় লাগে আৰু এনেকৈ চালোঁ দেখিছেনে গাঢ় হৈ গৈছে আৰু এতিয়া আমাৰ ৰেডি হৈ গ'ল সেইখিনি ঠাণ্ডা হ'ব দিছোঁ গেছটো বন্ধ কৰি আৰু বেলেগ এটা বাতি ঠাণ্ডা হ'বলৈ দিছোঁ নহ'লে সেইটোতে কেৰাহীটোতে ৰাখিব পাৰি ঠাণ্ডা হ'বলৈ ঠাণ্ডা হৈ যোৱাৰ পিছত মই এটা প্লাষ্টিকৰ টিফিন বাতি লৈছোঁ টিফিন বাতিটোত মই ৰাখি থ'ম বহুদিনলৈ ৰাখিব পাৰি প্লাষ্টিকৰ টিফিন বাতিত থৈ দিলে ইয়াতে আপোনালোকেও বনাই এনেকৈ থৈ দিব পাৰিব আৰু কিবা বনাব পাৰিব কণ্ডেন্স মিল্কৰ বস্তু আমাৰ ৰেডি হৈ গ'ল কণ্ডেন্স মিল্ক আৰু এইখিনি মই সপ্তাহ ধৰিও থৈ দিলেও একো নহয় আৰু ভিডিঅ'টো ভাল পালে যদি প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব